আকাশি ব্লক। তো বৰ্তমান আমি আজি যাম দেওপানী। তো দেওপানীয়ে আমাৰ মমাহাতি হৰাই দিব, তো লগতে মোকো নিছে। তো আজি ভিডিঅ'টো সেইটো কাৰণে আৰম্ভ হৈছে। তো যদি মোৰ চেনেলত আপোনালোকে নতুন বা আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো অলপ চেক কৰি দিব। তো ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। মইতো গা চা ধুই পেলাই ৰেডি হৈ গৈছোঁ, খালি কাপোৰ চাপোৰ পিন্ধা নাই। কাপোৰ চাপোৰ ডাইৰেক্ট পিন্ধি লওঁ, তো ভিডিঅ'টো তাৰ পৰা দেখাম আপোনাক। তো ব'লক মই কাপোৰটো পিন্ধি লওঁ। মই ওলাই গ'লোঁ ইয়াত, দেখিছে এতিয়া গান্তক গাড়ী যিখিনি আমাৰ স্কুলতে আছে সেইখিনি ৰাস্তা কিনাৰত, তো সেইখিনিতে আহিব গাড়ীটো, আমি উঠিম তাতে যাম আৰু। তো ব'লক মই এতিয়া গাড়ীৰ ওচৰত যাওঁগৈ আৰু তাৰপৰা আপোনাক গাড়ীতে দেখাম। তো আমি বৰ্তমান গাড়ীত বহি গ'লোঁ, এতিয়া যাব ওলাইছোঁ। তো ভিডিঅ'টো ইমান খাচ নহ'ব, মই পিছফালে পাই গ'লোঁ। বৰ্তমান আমি দেওপানী আহি পাই গ'লোঁ এতিয়া। তো এতিয়া ফুৰিব যাম আৰু, ব'লক আমি ফুৰোগৈ। এতিয়া আমি মন্দিৰত সোমাম। দেওপানী মন্দিৰতে এটা চিৰি টাইপৰ উঠা আছে, ইয়াত উঠি মেলি ওপৰতো চাব পৰা যায়। সেয়া চাওক, এইটো বিলটো ইয়াত পৰিচয় ধোৱা হয়। এতিয়া মন্দিৰত সোমা হৈ গ'ল। আমাৰ কেনে খানা বনাই আছে, কি মাংস কৈছে বনোৱা মাংসটো মানুহটো উঠাবে, এয়া ছাগলী মাংস ভাজি আছে আমাৰ ৰামুদা ৰামুদা লাগি আছো, অঁ লাগি আছে।
এইয়া ব্ৰইলাৰতে লাও আলু আৰু কি মিলাই চয়াবিন আৰু কি কি আছে কচু আলু কচু নাই দেই কচু লাও ঔটেঙা চব ব্ৰইলাৰ মিক্স কৰি দিছে এই চব্জি হৈ গ'ল আৰু এতিয়া খাবলৈ বহিম আৰু দেউদেহাঁতে দেওপানী পিকনিক আহিছিলে আজি ভাত দিয়া হৈছে খাতেলে ৰাইচকে বৰ্তমান খাই আছে আৰু প্ৰায় খোজিলেহাঁতে চবকেইটা ছয়টা বজাত ভাত খাই আহিছিলে এখন প্ৰায় দুটা আঢ়ৈটা বাজিলোঁ বুকে চব কাওঁ কাওঁ কৰি আছে এতিয়া খাতেলে হৈছে চব মাথা গাদে গাড়ে তাৰ দেখিলে টাইম নেখে খাতেলে চামে নেখে তো খোৱা হৈছে আজি লকডাউন লকডাউনৰ মাজে অহা নাই আহিছিলোঁ গতিকে আজি পাঁচ বছৰ মূৰে অহা হৈছে ব্ৰইলাৰ আৰু লাও আৰু কি আছিলে ব্ৰইলাৰ বিনা দালি জলা ভাজি ঠাণ্ডা পানী আৰু কলপাতে ভাত খাই আছে সিমানে আৰু কলপাতে খালে বোলে 101টা বেমাৰ ভাল হয় গতিকে আমি কলপাত ব্যৱহাৰ কৰি আছে বৰ্তমান খোৱা মেলা হৈ গ'ল এতিয়া আমি যাবলৈ ওলাইছোঁ তো ভিডিওটো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আজিলৈকে ভিডিঅ'টো ইমানটোৱেই।